আমার ছাত্রছাত্রী সকল কেনে আছা? সকলে নিশ্চয় ভালে আছা, পড়া শুনা ঠিকে কৰিছা, রিজাল্ট দিয়ার কারণে অল্প মনবিলাক আরো অল্প বেশি ফুরাবার প্রতি ধাউতি বাড়িছে চাগে। যি নহক, আমার এনেকুৱা ধরনের কাষত ভাল রিজাল্ট হলে, আগের বেচবিলাকর ভাল রিজাল্ট হলে আমি নতুন বেচর আমি মানে এনেকুৱা এটা জাগ্রত হয়ে যাও, এফুরি থকার পৰা আমি থিয় হও, কিন্তু আগতে আমার মনত না থাকে। বাৰু যি নহক, এই ধারাত অব্যাহত থাকক, তোমালোকর পারফরমেন্স দেখি খুবই ভাল লাগিছে, কমেন্ট পাই খুব ভাল লাগিছে, আর নতুন নতুন টপিক এনেক কলে মানে আলোচনা করবা বড় ভাল পাও, গতি তোমালে মোক অনুগ্রহিত করেছিল মানে মোক জানাইছিল এই উত্তর দেওয়ার কেন্দ্র পরিবহনয় তারপর গেলে লাইভ প্রসেসর উপর মানে এটা আজি ইম্পর্টেন্ট টপিক এটা লইছো, উদ্ভিদর দেহত পরিবহন। উদ্ভিদর দেহত পরিবহন মানে কি? পরিবহন মানে হচ্ছে ট্রান্সফরমেশন, মানে আমি আমি এটা কথা জানো যে ফটোসিনথেসিস যাক আমি আলোক সংশ্লেষণ বলে কো, আলোক সংশ্লেষণ প্রক্রিয়ায় আলোক সংশ্লেষণ প্রক্রিয়ায় উদ্ভিদে কি করে? আলোক সংশ্লেষণ প্রক্রিয়ায় উদ্ভিদে আহার প্রস্তুত করে, আর এই যে আহার প্রস্তুত হল সেই প্রস্তুত হওয়া আহার উদ্ভিদে ধরি হল এটা উদ্ভিদ মানে অল্প মানা চেষ্টা করছো আর আমার সান সূর্য সানলাইট আছে, বায়ুমণ্ডলের পরা কার্বন ডাই অক্সাইড গ্যাস উদ্ভিদে শোষণ করেছে, আর মাটির পরা শিপারে কি লৈছে? পানি শুকি লৈছে, আর এই পানি কার্বন ডাই অক্সাইড আর সূর্যের পোহরের সহায়ত উদ্ভিদর পাতত, উদ্ভিদের একটা পাত যদি মানে এনেক আঁকিব ট্রাই করো উদ্ভিদর পাতর একটা কোষত, আমি যদি ইয়ার একটা কোষ এটা লো, এই কোষটুত কি আছে? এটা কোষ কেন্দ্র আছে, আৰু লগতে অন্তঃবৰ্ষীয় জালিকা গলগী বডি ৰক্তানি এইবিলাক আমি নৱম শ্ৰেণীত পঢ়ি আহিছো, লগতে এটা উদ্ভিদৰ দেহত কি থাকে? এটা ক্লৰোফিল থাকে, যাক আমি হৰিত কণা বুলিও কওঁ, আৰু এইবিধ ইয়াৰ কালাৰটো কি? ইয়াৰ কালাৰটো গ্ৰীণ হয়, আৰু সেইকাৰণে এই হরিত কণাটো গ্রিন কালার কারণে উদ্ভিদের পাত কি হয়ে যায়? সেউজিয়া হয়, আর উদ্ভিদের এই সেউজিয়া পাতর থাকা এই হরিত কণাই আমার কি করে বায়ুমণ্ডলের পরা লওয়া মানে কার্বন ডাই অক্সাইড আর মাটিরে শিপার পরা লওয়া পানির সহায়ত কি করে? পানির সহায়ত ইহতে এই কার্বন ডাই অক্সাইড আর পানির মাজত কার্বন ডাই অক্সাইড আর পানির মাজত একটা বিক্রিয়া ঘটায়, ইন প্রেজেন্স অফ সানলাইট সূর্যের পোহরের উপস্থিতি, আর সেই সূর্যের পোহরের উপস্থিতিত যি আমার মানে বিক্রিয়া ঘটে এই বিক্রিয়াটত উদ্ভিদে C6H12O6 মানে এটা আমার গ্লুকোজ হয়, এই গ্লুকোজ প্রস্তুত করে, আর এই গ্লুকোজের লগতে পানি অণু আর অক্সিজেন অণু এরি দিয়ে, অর্থাৎ বায়ুমণ্ডলত কি করে? উদ্ভিদে অক্সিজেন এরি দিয়ে, সেইকারণে আমি সেউজীয়া উদ্ভিদ যিমান পাৰো সিমান মৰম কৰিব লাগে, আর সেই অক্সিজেন নহলে আমি যে দেখিব নোৱাৰো। বাৰু যি নহওক, এতিয়া এই যে পাতত কি প্রস্তুত হল?
পাতত উদ্ভিদের পাতত এই গ্লুকোজ প্রস্তুত হল মানে সেটা তো হার প্রস্তুত হল এই পাততে থাকিব নাকি পাততে থাকিব নাকি নিশ্চয় নাথাকে ইয়ার পৰা কি হব পাতটোৰ পৰা কাষৰ ঠাল ঠেঙুলিলৈ যাব লাগিব তাৰ পৰা কি হব লাগিব তাৰ পৰা গা গছলৈ যাব লাগিব গা গছৰ পৰা কত যাব লাগিব আনকি উদ্ভিদৰ শিপালৈকেও ই যাব আর যেতিয়া এই শিপালৈকেও যাব তেতিয়া কি হব তেতিয়া খাদ্যটো কি হব ইয়াৰ পৰা ইয়ালৈ এনেকৈ গতি কৰিব লাগিব হয় ঠিক একেদৰে আকৌ এই শালক সংশ্লেষণ প্ৰক্ৰিয়াটো কৰোঁতে এই যে শালক সংশ্লেষণ প্ৰক্ৰিয়াটো কৰিলে এই প্ৰক্ৰিয়াটো কৰোঁতে কি কৰিব লগা হৈছে উদ্ভিদে উদ্ভিদে কি কৰিব লগা হৈছে উদ্ভিদে উদ্ভিদে বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাই অক্সাইড শোষণ কৰিব লগা হৈছে আৰু মাটিৰ পৰা পানী ল'ব লগা হৈছে শিপাৰ সহায়ত এই যে কাৰ্বন ডাই অক্সাইড ল'লে পানী যে শোষণৰ পানী মাটি দি আছিল এই পানীখিনি ক'লৈ যাব লাগিব পানীখিনি পুনৰ পাতলৈকে যাব লাগিব এই পাতলৈকে যাব লাগিলে উদ্ভিদ কি লাগিব কিছুমান চিষ্টেম লাগিব কিছুমান তন্ত্ৰ লাগিব কিছুমান পৰিবহণৰ চিষ্টেম থাকিব লাগিব আৰু এই যিটো তন্ত্ৰৰ সহায়ত উদ্ভিদে পানী আৰু পাতত প্ৰস্তুত হোৱা আহাৰ উদ্ভিদৰ গোটেই দেহলৈকে বিয়পাই যায় তাকে আমি কি বুলি কওঁ উদ্ভিদৰ পৰিবহণ তন্ত্ৰ বুলি কওঁ আৰু উদ্ভিদৰ এই পৰিবহণ তন্ত্ৰত যেতিয়া খাদ্য পাৰ হৈ যাব মানে যাব লাগিব তেতিয়া আমি কি কৰিম ইয়াত দুটা প্ৰক্ৰিয়া জড়িত হৈ থাকে এটা হৈছে ব্যাপন আৰু এটা কি জানানে আৰু এটা আছে আশ্ৰিতি ব্যাপন আৰু আশ্ৰিতি এটা ব্যাপন প্ৰক্ৰিয়া কি আৰু আশ্ৰিতি প্ৰক্ৰিয়া কি আমি দুইটাই জানিব লাগিব গতিকে ব্যাপন আৰু আশ্ৰিতিৰ বিষয়ে আমি প্ৰথমতে জানিব লাগিব তাৰপিছতে আমি কেনেকৈ পৰিবহণ হয় সেই কথাটো জানিম এতিয়া আহকচোন আমি ব্যাপন কি আৰু আশ্ৰিতি কি সেই দুটাৰ বিষয়ে অধ্যয়ন কৰোঁ তোমালোকে ক্লাছটো চাই থাকোঁতে হাতত এখন বহি ল'বা আৰু কথাখিনি নোট কৰি যাবা তেতিয়া তোমালোকে নোটখিনি বনোৱাত সহায়ক হ'ব আৰু লগতে যদি PDFখিনি যদি লাগে মই ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰ দিম মোৰ লগত কণ্টেক্ট কৰিবা মই PDFখিনি মানে নোটখিনি মই তোমালোকক দিব পাৰিম এতিয়া আহিল প্ৰথম কথা হ'ল ব্যাপন মানে যিটো আমি ব্যাপন বুলি কৈছোঁ ব্যাপন বুলি যাওঁ এতিয়া তোমালোকে সাধাৰণতে কি কৰা সাধাৰণতে তোমালোকে ঘৰত বুট শুকান বুট তিয়াই পাইছানে পাইছা শুকান বুট দোকানৰ পৰা আনি পানীত যদি কেইটামান থৈ দিয়া এক ঘণ্টামান পিছত কি হ'ব এক ঘণ্টাৰ পিছত সেই বুটকেইটা তিতি উঠিব হয় সেই বুটকেইটা তিতি উঠিব মানে ফুলি উঠিব আৰু এটা ঘটনা তোমালোকে মন কৰিছা যে এইটো যদি তোমালোকৰ সু পহৰা কোঠালি হয় মানে তুমি এইটো পহৰা আৰু সদায় সন্ধিয়া যেতিয়া পঢ়িব যাবা পঢ়োঁতে তুমি যদি তোমাৰ টেবুলখনৰ ওচৰত বা অলপ দূৰত এডাল যদি ধূপকাঠি জ্বলাই থৈ দিয়া এডাল যদি ধূপকাঠি জ্বলাই থৈ দিয়া অলপ পিছতে গোটেই ৰুমটো কি হ'ব এটা মূলমূলীয়া ধূপৰ গোন্ধ কেৱল বিয়পি পৰিব এতিয়া দুয়োটাই কথা কি বেলেগ বেলেগ এটা বুট তিওৱা কথাটো বেলেগ আৰু ধূপৰ গোন্ধ ওলোৱাটো বেলেগ প্ৰথম কথা হ'ল যেতিয়া তুমি ধূপডাল ইয়াত জ্বলাবা জ্বলৰ ল'লে ধূপৰ যিবিলাক অণু আছে সেই অণুবিলাকে তাপ পোৱাৰ লগে লগে কি হ'ব ইহঁতে গতি কৰিব আৰম্ভ কৰিব আৰু ইহঁতে যেতিয়া গতি কৰিব ইহঁতে ইয়াত বেছি ঘনত্ব আছে ইয়াত কি আছে বেছি ঘনত্ব আৰু এই বেছি ঘনত্বৰ পৰা কম ঘনত্বলৈ এই ধূপৰ কণিকাবিলাক কি হ'ব গতি কৰিব
good quality of a good day, room to give a war, to poor gum boy, mulmulai, takibo. Good to get a gun at the Miki Vuligon, a two holamar, bear pond. এটা কি প্রক্রিয়া ব্যাপন প্রক্রিয়া হয় ঠিক একেদরে আমি তোমালোকৰ কথা মই সৰু পৰীক্ষা এটা কৰিব দিওঁ কৰিবা হ্যাঁ ঘৰত কি আছে তোমালোকৰ আলু আছে না নাই আছে এটা আলু লবা আলুটো ধুনীয়াকৈ এনেকৈ কটাৰিৰে এটা আয়তীয় ঘনক বা ঘনক আকৃতিত এনেকৈ কাটি লবা ঠিক আছে যেতিয়া এনেকৈ কাটিলা কটাৰ পিছত কি কৰিবা এতিয়া কাটিলা আৰু সেইটো আলু তোমালোকে এনেকৈ কাটিলা কটাৰ পিছত এইখন চামুচেৰে বা আনখন কটাৰীৰে ইয়াৰ ভিতৰৰ পৰা এনেকৈ আলু অলপ উলিয়াই দিবা মানে আলুখিনি এনেকৈ কাটি উলিয়াই দিবা দিয়াৰ পিছত কি হ'ল এইখিনিটো তোমাৰ এটা গাঁতৰ দৰে হ'ল হ'ল আৰু যেতিয়া গাঁতৰ দৰে হ'ল তেতিয়া তুমি এইখিনিতে এক চামুচ চেনি দিবা আৰু অলপ পানী দিবা অলপ পানী দিবা দেই বেছি পানী নিদিবা আৰু গোটেই পাত্ৰটো এটা ডাঙৰ বাতি বা চৰিয়া এটাত পানীত তিয়াই থৈ দিবা এইবিলাকত পানী থবা পানী এনেকৈ থবা যাতে আলুটো মানে কি হৈ নাযায় ডুব নাযায় মানে আলুটোৰ এই যে গাঁতটো বনাইছা এই গাঁতটোৰ ভিতৰতো যাতে পানী নোসোমায় হয় এনেকৈ থৈ দিয়া এতিয়া তুমি পঢ়ি থাকা বা বেলেগ কাম কৰি থাকা তুমি এক ঘণ্টা ডেৰ ঘণ্টামানৰ পিছত তুমি আহি চাবা এইটো তুমি কি দেখা পাবা জানানে দেখা পাবা এই যে ভিতর গাঁত এই করতে গাঁত পানিরে ভর্তি হয়েছে আর পানিরে ভর্তি হয়ে এনেকুয়া হয়েছে যে এটা সময় পানি আলুটো দ্বারে এনেকৈ বয়ে আইছে মানে পানি বয়ে আইছে অর্থাৎ এই ঘটনাটো কিয় ঘটিল ভিতরত তুমি চেনি আৰু পানি অলপ পানি দেখিলা কিন্তু বাহিরতো কি আছে পানি আছে আৰু পানী কমকৈ গৈছে তথাপিতো ই পানী কি হৈছে ভিতৰৰ গাঁতটো ভৰ্তি হ'ল আৰু বাহিৰলৈ এনেকৈ বৈ থাকিল এতিয়া কথা এনেকুৱা যে তুমি যেতিয়া দুটা কি ল'বা পাত্ৰ ল'বা লৈ ইয়াত মাজত যদি এটা এখন এইখন এখন আৱৰণ আমি এই আৱৰণখনক আমি অৰ্ধ ভেদ্য আৱৰণ বুলি ক'ম অৰ্ধভেদ্য আৱৰণ এখন যেতিয়া তুমি ৰাখিবা সেই অৰ্ধভেদ্য আৱৰণখনৰ মাজেৰে কি হ'ব যিখন অৰ্ধভেদ্য আৱৰণ ৰাখা সেই অৰ্ধভেদ্য আৱৰণখনৰ যদি দুয়োফালে মানে এই দুটা ফালে এই দুটা ফালে এইফালে যদি তোমাৰ ঘনত্ব কম এইফালে যদি বেছি ৰবা অকণমান মানে মই কি কৈছো যে তোমাৰ এনেকুৱা এইখন আৱৰণ ইয়াতে তোমাৰ পানী আছে আৰু ইয়াত তোমাৰ কি আছে চেনি পানী আছে ইয়াতে পানীও আছে চেনিও আছে ইয়াত অকল পানী আছে আৰু কি হৈছে যে ইয়াৰ ঘনত্বটো কম ইয়াৰ ঘনত্ব বেছি কাৰণ ইয়াত চেনিও আছে ন কিন্তু দুইটাৰে লেভেল সমান হা ইয়াৰ ঘনত্ব কি হ'ব কম আৰু ইয়াৰ ঘনত্ব কি হ'ব বেছি আৰু এই আৱৰণখন কি আৱৰণ অৰ্ধভেদ্য আৱৰণ আৰু এই অৰ্ধভেদ্য আৱৰণখনৰ মাজেৰে কি হ'ব য'ত কম ঘনত্ব বেছিৰ পৰা নহয় দেই কম ঘনত্বৰ পৰা বেছি ঘনত্বলৈ দ্ৰাৱকৰ অণু কিহৰ অণু দ্ৰাৱকৰ অণু দ্ৰাৱকৰ অণু মানে কি পানী দ্ৰাৱকটো বুজি পোৱানে মই বুজাইছো দ্ৰাৱকটো হ'ল কেনেকুৱা যে তুমি এক গিলাচ পানী ল'লা
আলু তাতে এক চামচ চেনি দিলা, দিয়ার লগে লগে এইখিনি তুমি তাৰপিছত দমিত কৰিলা, দিয়ার লগে লগে এই যিখিনি পানী দিলা, এই পানী আৰু যিখিনি চেনি দিলা, কোনটোৰ পৰিমাণ কম? চেনীৰ পৰিমাণ নিশ্চয় কম, পানীৰ পৰিমাণ বেছি। অৰ্থাৎ কোনটো ক'ত দ্ৰৱীভূত হৈছে? অৰ্থাৎ চেনীটো পানীত দ্ৰৱীভূত হৈছে। যোনে দ্ৰৱীভূত কৰে, যোনে দ্ৰৱীভূত কৰে, অৰ্থাৎ পানীয়ে চেনীক দ্ৰৱীভূত কৰিলে, সেইকাৰণে পানীটো কি হ'ব? সেইকাৰণে পানীটো হ'ব দ্ৰাৱক। হয়, যোনে দ্ৰৱীভূত কৰে সি দ্ৰাৱক, আৰু যোন দ্ৰৱীভূত হয় সি কি? দ্ৰাৱ্য। সি দ্ৰাৱ্য, অৰ্থাৎ দ্ৰাৱকত যেতিয়া আমি দ্ৰাৱ্য যোগ কৰি দিম, দিয়াৰ লগে লগে আমাৰ কি উৎপন্ন হয়? দ্ৰৱ উৎপন্ন হয়, মানে আমি দ্ৰৱ পাওঁ। অৰ্থাৎ দ্ৰৱ এটাত কি থাকে? দ্ৰাৱ্য আৰু দ্ৰাৱক দুয়োটাই থাকে। হয়, গতিকে মই ইয়াত কি ক'লো? কিহৰ অণু গতি কৰিব? দ্ৰাৱকৰ অণু। দ্ৰাৱকৰ অণু মানে কি অণু? পানীৰ অণু। অৰ্থাৎ পানীৰ অণুটো কি হ'ব? কমৰ পৰা বেছিলৈকে গতি কৰিব, অৰ্ধবেদ্য আৱৰণখনৰ মাজেৰে। অৰ্ধবেদ্য আৱৰণ হ'ল সেইকাৰণেই অৰ্ধবেদ্য আৱৰণ, যে ই কি কৰে? ই পানীটোক পাৰ হৈ যাবলৈ দিয়ে, আৰু পানী পাৰ হৈ যাবলৈ দিয়ে কাৰণে সি অৰ্ধবেদ্য আৱৰণ। আৰু যেতিয়া সি অৰ্ধবেদ্য হ'ল, পানী পাৰ হৈ গ'ল, আৰু যেতিয়া পানী পাৰ হৈ গ'ল, যোৱাৰ কাৰণে কেতিয়ালৈকে যাই থাকিব? যেতিয়ালৈকে দুয়োটাৰে ঘনত্ব, এই ক্ষেত্ৰত গাঢ়তা বুলি আমি ক'ব পাৰোঁ, দুয়োটাৰে গাঢ়তা সমান, যেতিয়ালৈকে দুয়োটাৰে গাঢ়তা সমান নহয়, তেতিয়ালৈকে কি হ'ব? এই দ্ৰাৱকৰ অণু গতি কৰি থাকিব, আৰু এই প্ৰক্ৰিয়াটোকে আমি কি বুলি কওঁ? আশ্ৰিতি বুলি কওঁ। তোমালোকে এতিয়া বুজি পালানে আশ্ৰিতি কি বস্তু? আশ্ৰিতি হৈছে সেনেকুৱা যে দুটা ভিন্ন গাঢ়তা দ্ৰৱৰ মাজত যদি আমি এখন অৰ্ধবিদ্ধ আৱৰণ ৰাখোঁ, তেনেহ'লে অৰ্ধবিদ্ধ আৱৰণ ৰাখোঁ তেনেহ'লে কি হ'ব? সেই অৰ্ধবিদ্ধ আৱৰণখনৰ মাজেৰে, অৰ্ধবিদ্ধ আৱৰণখনৰ মাজেৰে দ্ৰাৱকৰ অণুৱে গতি কৰে, আৰু কেতিয়ালৈকে গতি কৰি থাকিব? যেতিয়ালৈকে দুয়োৰে ঘনত্ব সমান নহয়, আৰু তাকে আমি কি বুলি কওঁ? আকৃতি বুলি কওঁ। আৰু বেপন কি আছিল? বেপন আছিলে যে বেছি ঘনত্বৰ পৰা কম ঘনত্বলৈ, বেছি ঘনত্বৰ পৰা যেতিয়া কম ঘনত্বলৈ গতি কৰে, বেছি ঘনত্বৰ পৰা কম ঘনত্বলৈ যেতিয়া আমাৰ দ্ৰাৱ্য, ইয়াতে দ্ৰাৱক গতি কৰিছিল, ইয়াত কি গতি কৰিব? ইয়াত দ্ৰাৱ্যই গতি কৰিব। দ্ৰাৱ্যই গতি কৰে তেন্তে তাক আমি কি বুলি কওঁ? তাক আমি বেপন বুলি কওঁ। এতিয়া হা মেইন পইণ্টলৈ, যে উদ্ভিদৰ যিটো পৰিবহণ ব্যৱস্থা, এই উদ্ভিদৰ এই পৰিবহণ ব্যৱস্থাটোত এই দুয়োটা প্ৰক্ৰিয়াই জড়িত হৈ থাকে। অৰ্থাৎ আমাৰ কি কি জড়িত হৈ থাকে? বেপন আৰু আশ্ৰিতি দুয়োটাই জড়িত হৈ থাকে। প্ৰথম কথা, খাদ্যৰ কেনেদৰে পৰিবহণ হয়? উদ্ভিদৰ খাদ্য পৰিবহণ আৰু পানীৰ পৰিবহণ, দুটা পৰিবহণ হয়। এটা আছে খাদ্য পৰিবহণ, আৰু আনটো হৈছে পানীৰ পৰিবহণ। অৰ্থাৎ সালোক সংশ্লেষণৰ ফলত পাতত প্ৰস্তুত হোৱা আহাৰ এটা বেলেগ প্ৰক্ৰিয়াৰে কি হয়, মানে পৰিবহণ হয়, আৰু সালোক সংশ্লেষণৰ বাবে উদ্ভিদৰ শিপাৰে পানী যিটো লৈ যায় সেইটো কম কম পানীৰ পৰিবহণ। পানীৰ পৰিবহণটো হয় আশ্ৰিতি প্ৰক্ৰিয়াৰে, আৰু খাদ্যৰ পৰিবহণ হয়
ব্যাপন প্রক্রিয়ারে পানি পরিবহন হয় আশ্রিতি প্রক্রিয়ারে আর খাদ্যর পরিবহন হয় ব্যাপন প্রক্রিয়ারে এতিয়া ব্যাপন প্রক্রিয়ারে খাদ্যটো পরিবহন হব আর ব্যাপন প্রক্রিয়ারে পরিবহন হব লাগিলে কি হয় যেটো আমার এরাল উদ্ভিদ উদ্ভিদের এখানে মাটি এইবিলাক আমার শিপা শিপা এনেকুৱা প্ৰশাসা শিপাবিলাক থাকে প্ৰশাসা শিপাৰ পৰা আৰু কিছুমান কি থাকে আন প্ৰশাসা থাকে আন প্ৰশাসাৰ পিছত আৰু কিছুমান থাকে এনেকৈ যায় যে একেবাৰে কি পায় চুলি শিপা পায় চুলি শিপা মানে একদম সৰু সৰু শিপা আৰু উদ্ভিদৰ বাকী যিবিলাক আমি অংশত দেখা পাওঁ সেনেকৈ মই ৰাখিলোঁ বাৰু আৰু ইয়াৰ পাতত যি শালক সংস্থানগৰণ খাদ্য বস্তু হ'ল সেই খাদ্যখিনি ব্যাপন প্ৰক্ৰিয়াৰে আহি জাইলেম জাইলেম আৰু ফ্লোয়েম দুটা কলা আছে আমাৰ উদ্ভিদৰ তোমালোকে ক্লাছ নাইনত পঢ়িছিলা জাইলেম ফ্লোয়েম জাইলেম আৰু ফ্লোয়েম হয় এই জাইলেম কলাৰ সহায়েৰে জাইলেমৰ কাম হৈছে কি জাইলেমৰ কাম হৈছে পানী পৰিবহণ কৰা মনত ৰাখিবা আৰু ফ্লোয়েমৰ কাম হৈছে খাদ্য পৰিবহণ অৰ্থাৎ যেতিয়া জাইলেম জাইলেমৰ কি কাম মানে পানী পৰিবহণ আমাৰ তলত যিটো এনেকুৱা এটা ভিতৰত কি থাকে জাইলেম কলা থাকে জাইলেম কলা এইটো জাইলেম আৰু বাহিৰৰ যিটো বাকলিৰ দৰে অংশ আছে এইটোক আমি ফ্লোয়েম বুলি কওঁ সেইখিনি হৈছে জাইলেম আৰু সেইখিনি হৈছে ফ্লোয়েম আৰু ফ্লোয়েমৰ যোগেদি এই পাতত প্ৰস্তুত হোৱা আহাৰ ব্যাপন প্ৰক্ৰিয়াৰ যোগেদি উদ্ভিদৰ গোটেই সমস্ত দেহলৈ ফালিত হয় আৰু পানী কেনেদৰে পৰিবহণ হ'ব পানী হ'ব লাগিলে এতিয়া মই এইখিনি কাহিনী কৈছোঁ পানী হ'ব এইটো ধৰি লওক চুলি শিপা মই ডাঙৰ কৰি দিছোঁ চুলি শিপা এইডালৰ এইবিলাক কোষবিলাক আছে এইবিলাক কি কোষ উদ্ভিদ কোষ আৰু তাৰ কাষত এইবিলাক মাটি মাটি যেতিয়া আমি মাটিত পানী দিলো এই পানীবিলাক আহি এই মাটিবিলাক এইবিলাকে তিতি গ'ল আৰু উদ্ভিদৰ কোষত কি থাকে উদ্ভিদৰ কোষত বিভিন্ন কোষ কেন্দ্ৰ থাকিব আন্তঃপ্ৰস্থ জালিকা থাকিব গলগি বডি থাকিব কি থাকিব ক্লোৰোপ্লাষ্ট থাকিব বিভিন্ন প্ৰতিৰোধ থাকিব বিভিন্ন অংশ আছে আৰু এই অংশবিলাক থকাৰ উপৰিও আন কিছুমান পদাৰ্থ থাকে থকাৰ কাৰণে উদ্ভিদৰ যিটো কোষ হয় এই কোষটোৰ ঘনত্বটো কি হয় এই কোষটোৰ ঘনত্ব মাটিৰ সৌগোলত মাটি কণিকাবিলাকতকৈ কি হ'ব বেছি হ'ব হয় তাৰ বেছি উদ্ভিদ কোষৰ ঘনত্বটো বেছি যদি বেছি হৈ যায় তেনেহ'লে আমি জানো যে আশ্চৰ্য প্ৰক্ৰিয়াত কি হয় য'ত বেছি আছে বেছিৰ পৰা কমলৈ কি হয় দ্ৰাৱকৰ অণু মানে পানীৰ অণু গতি কৰিব গতিকে এইটোত এইটোত বেছি আছে এইটোত কম আছে আশ্চৰ্য প্ৰক্ৰিয়াত কি হ'ব ইয়াৰ পৰা পানীবিলাক এই কোষটোত সোমাই যাব এতিয়া পানীবিলাক সেই কোষটোত সোমাই গ'ল যোৱাৰ লগে লগে এই কোষটোৰ আকৌ ঘনত্ব কি হৈ গ'ল কমি গ'ল লগালগ তাৰ কাষত থকা কোষটোৰ ঘনত্ব বেছি হৈ আছে গতিকে লগালগ পানীটো আকৌ তালৈ গুচি গ'ল আকৌ ইয়াৰ পৰা আনটোলৈ যাব ইয়াৰ পৰা আনটোলৈ এনেকৈ যাই যাই কি হ'ব এটা সময়ত সেই পানীটো গৈ আমাৰ উদ্ভিদৰ যিটো জাইলেম কলি জাইলেম আছে
জাইলেম সরি জাইলেম জাইলেমৰ দ্বাৰা আমি কি কৰো অ জাইলেমৰ পানী উদ্ভিদৰ জাইলেমত এই ভিতৰত থকা যিটো আছে এই জাইলেমত কি হয় এই পানীটো সোমাই যায় আৰু সেই জাইলেমৰ দ্বাৰা এই পানী কৈ উদ্ভিদৰ পাত পাই যায় গতিকে তোমালোকে কেনেকৈ পানী পৰিবহণ হয় এইটো বুজি পালা বুলি ভাবি ল'লো আৰু খাদ্যৰ পৰিবহণ কেনেকৈ হয় বুজি পালা বুলি ভাবিছোঁ তোমালোকে এইখিনি লিখিবা ট্ৰাই কৰিবা নোৱাৰিলে মোক বাৰু কমেণ্টত জনাবা আৰু যদি নতুন টপিক কিবা আলোচনা কৰিব লাগে তেন্তে মোক কমেণ্টত জনাবা বুলি ভাল লাগিল আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিবা লগতে শ্বেয়াৰ কৰি দিবা নিজৰ বন্ধু বান্ধৱীৰ ওচৰলৈ আৰু যদি মোৰ চেনেলটো নতুন কৰিছা তেনেহ'লে ছাবস্ক্ৰাইব কৰি লোৱা হ'ব ধন্যবাদ।